পেৰিছ অলিম্পিকত ব্ৰঞ্জৰ পদক আজুৰিলে ভাৰতীয় হকী দলে। ক্ৰমাগতভাৱে দ্বিতীয়বাৰৰ বাবে অলিম্পিকত পদক জয়। হীৰাৰ দৰে জিলিকিল হৰমনপ্ৰীত। স্পেইনৰ বিৰুদ্ধে 2-1 গলৰ ব্যৱধানত জয়ী হল ভাৰতীয় দলটো। অলিম্পিকত ব্ৰঞ্জৰ পদক লাভ কৰিলে ভাৰতীয় পুৰুষ হকী দলে। তৃতীয় স্থান নিৰ্ধাৰণৰ বাবে স্পেইনৰ বিৰুদ্ধে অৱতীৰ্ণ হোৱা মেচত 2-1 গলৰ ব্যৱধানত জয়ী হল ভাৰতীয় দলটো। মেচখনত ভাৰতীয় দলৰ অধিনায়ক হৰমনপ্ৰীত সিঙে দিয়ে দুয়োটা দল। আনহাতে টকিঅ' অলিম্পিকতো ব্ৰঞ্জৰ পদক লাভ কৰিছিল হকী দলটোৱে। 52 বছৰৰ পিছত ক্ৰমাগতভাৱে দ্বিতীয়বাৰৰ বাবে অলিম্পিকত পদক জয় কৰাত সুখী দেশবাসী। পূৰ্বে 1952 আৰু 1956 চনত ক্ৰমাগতভাৱে ভাৰতে জয় কৰিছিল পদক। 2020 আৰু 2024 হল তাৰে পুনৰাবৃত্তি। অলিম্পিকত ভাৰতীয় হকী দলে বৰ্তমানলৈ 13টা পদত জয়লাভ কৰিবলৈ সক্ষম হৈছে। सर बहुत बड़ी बात है हमारे लिए और बैक टू बैक ब्रॉन्ज मेडल जीतना आई थिंक ये हिस्ट्री है हमारे लिए और हॉकी के लिए बहुत बड़ी बात है। हम यहाँ आए थे गोल्ड के लिए और जैसे हमने लोगों को दिखाया कि हॉकी में इंडिया टीम बेस्ट है और अपना अच्छा परफॉर्म कर रही है। आई थिंक हम बहुत क्लोज थे बट हम और ज़्यादा डिज़र्व करते थे बट ये जर्नी है, यहीं से अब हम सीखते हैं और ये सीख हमें आगे जाके बहुत हेल्पफुल रहेगी। बट वी आर सो प्राउड कि हमने ये ब्रॉन्ज मेडल जीता। 8 स्वर्ण 1 रूप और 4 ब्रॉन्जर पदक लाभ करिसे भारतीय हॉकी दल। বিশ্বৰ আটাইকেইখন দেশৰ ভিতৰতে অলিম্পিকত ভাৰতীয় দলটোৱে সৰ্বাধিক পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। অলিম্পিকৰ হকীত আছে ভাৰতৰ স্বৰ্ণীল ইতিহাস। 1928, 1936, 1937, 1952, 1956, 1964 আৰু 1980 অলিম্পিকত সোণৰ পদক, 1960 ৰূপৰ পদক, 1968, 1972, 2020 আৰু 2024 লাভ কৰিছে ব্ৰঞ্জৰ পদক। হকী দলটোক ফোনযোগে শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। স্যার নমস্কার। নমস্কার স্যার। ভাৰত কা নাম ৰোশন কিয়া আপনে পৰাজয় কি পুৰি শৃংখলা তোড়া হি স্যার ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, বিৰোধী দলপতি ৰাহুল গান্ধীয়েও দলটোক এক্স যোগে অভিনন্দন জনালে। ভাৰতলৈ ব্ৰঞ্জ পদক, উল্লাসিত চলচ্চিত্ৰ জগতো। সামান্থা ৰুথ, দীপিকা পাডুকন, কৰীণা কাপুৰ খান সকলোৱে হৰমনপ্ৰীত সিং নেতৃত্বাধীন দলটোক জয়ৰ পাছত শুভকামনা জ্ঞাপন কৰিছে। Sports Desk Report, News18, Assam Northeast.